নমস্কাৰ টাইমেটৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যক স্বাগতম জনাইছো। সুবুৰিয়া ৰাষ্ট্ৰ বাংলাদেশ আজি এটা বিষয়ক লৈ চৰ্চাত আহিছে আৰু ইয়াৰ কাৰণ হৈছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা। পদ্মা নদীৰ ওপৰত অৰ্থনৈতিকভাৱে সবল হোৱাৰ বাবে বাংলাদেশে এক নতুন সপোন দেখিছে আৰু এখন দলং এইদৰে নিৰ্মাণ কৰা হৈছে। এই পদ্মা হেতুৰ বাবে, ইয়াৰ সফলতাৰ বাবে ভাৰতেও বাংলাদেশক শুভেচ্ছা জনাইছে আৰু কি কাৰণত এই দলংখনক লৈ চৰ্চা চলিছে তাৰ তথ্য আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছোঁ। প্ৰথমটো গ্ৰাফিক্স জনাই আছোঁ বাংলাদেশৰ এই দলঙক লৈ কিয় চৰ্চা আৰম্ভ হৈছে, কিয়নো বাংলাদেশত আৰম্ভ হৈছে নতুন ইতিহাসৰ। ইয়াৰ কাৰণ হৈছে পদ্মা নদীৰ ওপৰত বাংলাদেশে নিৰ্মাণ কৰা এখন বিশেষ দলং। পদ্মা নদীৰ ওপৰত বাংলাদেশে সাজি উলিয়াইছে দক্ষিণ এছিয়াৰ আটাইতকৈ দীঘল দলং আৰু ইয়াৰ ফলত বাংলাদেশৰ অৰ্থনীতিৰ কি পৰিৱৰ্তন হ'ব সেয়াও আমি আপোনালোকক ক'ম। এই দলংখন ৰেল পথৰেও সংযুক্ত হ'ব, অৰ্থাৎ পদ্মা নদীৰ যি পদ্মা সেতু নিৰ্মাণ কৰিছে ৰেল পথৰেও এই দলং সম্পূৰ্ণ হ'ব। বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমানে বাংলাদেশক অৰ্থনৈতিকভাৱে সবল কৰাৰ সপোন দেখিছিলে আৰু এই সপোন এতিয়া পূৰ কৰাৰ ক্ষেত্ৰত তেখেতৰ এই পুত্ৰী শ্বেখ হাসিনা এই মুহূৰ্তত এখোজ অগ্ৰসৰ হোৱা পৰিলক্ষিত হৈছে। মুজিবুৰ ৰহমানে এই সপোন পূৰ কৰাৰ বিষয়ে মুজিবুৰ ৰহমানৰ যি সপোন সেই সপোন পূৰ কৰাৰ দিশে আগবাঢ়িছে শ্বেখ হাসিনা আৰু এই দলংখনক লৈ কিয় চৰ্চা চলিছে তাৰ কাহিনী আছে। এই কাহিনী যি আছিলে এয়া কিছু আমাৰ গ্ৰাফিক্স ভুল হৈছে, কিন্তু এই যি আধাৰশিলা সেই আধাৰশিলা বহু আগতেই স্থাপন কৰা হৈছিলে, কিন্তু তাৰ পাছত নিৰ্বাচনত শ্বেখ হাসিনা পৰাস্ত হৈছিলে আৰু এই দলংখনৰ নিৰ্মাণ কাৰ্য আধাতেই ৰৈ গৈছিল। ইয়াৰ পাছত 2009 চনত পুনৰবাৰ শাসনলৈ শ্বেখ হাসিনা আহে আৰু এই দলংখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ হয়। এই দলংখন নিৰ্মাণ কৰিব নোৱাৰে বুলি খালেদা জিয়ায়ো শ্বেখ হাসিনাক যথেষ্ট সমালোচনা কৰিছিলে। বিশ্ব বেংকে পদ্ম সেতুৰ নিৰ্মাণৰ বাবে ঋণ দিয়া আৰম্ভ কৰে, কিন্তু 2012 চনত বিশ্ব বেংকে দিয়া ঋণৰ ক্ষেত্ৰত অভিযোগ আহে যে দুৰ্নীতি হৈছে আৰু তাৰ ফলত বিশ্ব বেংক বা ৱৰ্ল্ড বেংকে ঋণ দিয়া বন্ধ কৰি দিয়ে আৰু তেতিয়াই শ্বেখ হাসিনাৰ তৰফৰ পৰা এক নতুন সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু এই সিদ্ধান্তই আজি বাংলাদেশৰ ভৱিষ্যত নিৰূপণ কৰিছে। শ্বেখ হাসিনাই কৈছে যে বহিৰাষ্ট্ৰ বা আন কোনো সংগঠনৰ পৰা আমি ঋণ নোলোৱাকৈ বাংলাদেশৰ নিজৰ টাকাৰে এই দলং নিৰ্মাণ কৰিম। অৱশেষত 2015 চনত বাংলাদেশে নিজৰ টাকাৰে এই দলঙৰ নিৰ্মাণৰ কামৰ প্ৰথমটো পৰ্যায় আৰম্ভ কৰে। 2017 চনত পদ্মা সেতুৰ প্ৰথমটো খুঁটাৰ নিৰ্মাণ কাৰ্য আৰম্ভ হয় আৰু তাৰ পাছত পদ্মা সেতুৰ 41তম খুঁটা সংযোগ কৰা হয় 2020 চনত, অৰ্থাৎ বিগত বৰ্ষত। আৰু আজিৰ দিনটোত কিছু সময়ৰ আগতে শ্বেখ হাসিনাই পদ্মা নদীৰ ওপৰত প্ৰায় 6.15 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই দলংখন মুকলি কৰিছে। ইয়াৰ ফলত বাংলাদেশৰ দীঘলীয়া অঞ্চল এতিয়া পদ্মা নদীৰ ওপৰত সংযুক্ত হ'ব। সেতুখনৰ দুয়োটা প্ৰান্ত 3.68 কিলোমিটাৰৰ ফ্লাই অভাৰেৰে সংযুক্ত হৈছে। সৰ্বমুঠ ইয়াৰ দৈৰ্ঘ্য হৈছে 9.83 কিলোমিটাৰ। পদ্মা নদীৰ ওপৰত এই দলং নিৰ্মাণ কৰাটো ইমান সহজ নাছিল, বাংলাদেশৰ লগত টকাৰো অভাৱ আছিলে। তাৰ পাছতো সকলো বাধাক নেওচি পদ্মা সেতুৰ জৰিয়তে ঢাকাক মংলা বন্দৰৰ সৈতে সংযোগ কৰিলে আৰু ইয়াৰ ফলত বাংলাদেশৰ যি GDP যি যথেষ্ট এতিয়া বৃদ্ধি পাইছে 1.23% আৰু বৃদ্ধি পাব। ইয়াৰ কাৰণ হৈছে ব্যৱসায় বাণিজ্যই নতুন গতি পাব, এই দলঙৰ ওপৰেদি সা সামগ্ৰী এতিয়া ঢাকালৈ আহিব পাৰিব বা ঢাকাৰ পৰা যাব পাৰিব বিভিন্ন প্ৰান্তলৈ। ইয়াৰ বাবে 30,193 কোটি টাকা খৰচ কৰিছে বাংলাদেশ চৰকাৰে আৰু এই দলংখন বাংলাদেশে নিজৰ টাকাৰে খৰচ কৰি নিৰ্মাণ কৰি উলিয়াইছে। এই দলঙৰ ফলত কলকাতা আৰু ঢাকাৰ মাজৰ যি ৰেল চলাচলৰ দূৰত্ব সেয়াও আধালৈ হ্ৰাস পাব। ভাৰতৰ বাবে দলংখন গুৰুত্বপূৰ্ণ হৈ পৰিব আৰু সেইবাবেই ভাৰতেও বাংলাদেশৰ এই সফলতাক শ্বেখ হাসিনাৰ চৰকাৰক শুভেচ্ছা জনাইছে, বাংলাদেশৰ জনতাক শুভেচ্ছা জনাইছে, কিয়নো এই দলঙৰ ফলত বাংলাদেশত অৰ্থনৈতিকভাৱে এক নতুন ইতিহাসৰ সৃষ্টি হৈছে। যি বাংলাদেশে নিজকে অৰ্থনৈতিকভাৱে সবল কৰাৰ সপোন দেখিছিলে, যি বাংলাদেশে স্বাধীনতা পোৱাৰ ক্ষেত্ৰত যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছে, ভাৰতেও সহায় কৰিছিলে, কিন্তু সেই বাংলাদেশে এতিয়া ৰেল পথেৰে সংযোগ কৰিবলগীয়া প্ৰায় দক্ষিণ এছিয়াৰ এখন বৃহৎ দলং, দীৰ্ঘতম দলং এইদৰে নিৰ্মাণ কৰিছে, যি দলং ৰেল পথেৰে সংযুক্ত হ'ব। বাংলাদেশৰ যি পিতৃপুৰুষ বুলি কোৱা হয়, ফাদাৰ অৱ দ্য বাংলাদেশ বুলি কোৱা হয় শ্বেখ মুজিবুৰ ৰহমানে যি অৰ্থনৈতিকভাৱে শক্তিশালী বাংলাদেশৰ সপোন দেখিছে, সেই সপোন এতিয়া ক্ৰমান্বয়ে শ্বেখ হাসিনাই পূৰণ কৰাৰ দিশে অগ্ৰসৰ হৈছে। বহুতে শ্বেখ হাসিনাক প্ৰশ্ন কৰিছিলে যে কেতিয়াবা এই পদ্মা দলং নিৰ্মাণ কৰিব পৰা যাব জানো। বিশ্ব বেংকে যেতিয়া ঋণ দিয়া বন্ধ কৰিছিলে তেতিয়াও প্ৰশ্ন কৰা হৈছিল যে বাংলাদেশৰ দৰে এখন ৰাষ্ট্ৰক সাধাৰণতে অৰ্থনৈতিকভাৱে পিছপৰা বুলি ধৰা হয়, ঋণত চলা ৰাষ্ট্ৰ বুলি কোৱা হয়, এই ৰাষ্ট্ৰই এই কাম কৰিব পাৰিব জানো। অৱশেষত শ্বেখ হাসিনাই কৰি দেখুৱালে,
শেখ হাসিনাই বহু বাধার পাছতো পদ্মা নদীর উপর এই দলং নির্মাণ করেছে আর আজির দিন যেটা এই দলং মুক্তি করা হয়েছে ভারতেও শুভেচ্ছা জানাইছে ইয়ার কারণ হয়েছে বাংলাদেশ আর ভারতের মধ্যে যথেষ্ট ব্যবসায় বাণিজ্য আছে আর এই দলং নির্মাণ হওয়ার ফলত অতি সোনকালে কলকাতার পর ঢাকা যাব পড়া হব রেল যাত্রার সময় আধা হব সা সামগ্রী যাব পারিব ব্যবসায় বাণিজ্য বাড়ি আর বাংলাদেশের যে জিডিপি সেয়া 1.25% অধিক বৃদ্ধি পাব এইদরে এই দলংক লো আজির দিনট পদ্মা নদীর উপর নির্মাণ করা এই বিশেষ দলংক লো শেখ হাসিনা আর বাংলাদেশ সরকারের ভূমিকা যথেষ্ট চর্চা চলা আরম্ভ হয়েছে আমার লগত এই দলংখনের কিছু দৃশ্যাংশ আছে সেই দৃশ্যাংশ এই মুহূর্তে আমি আপনার আগবাই